लेखिनी मारिबल अपना 3 दिन मान লাগিব लेखिनी मारिबल अपना 3 दिन मान লাগিব Oh no! 3 ঘন্টা মানে 4 দিনত হৈ যাব ক্লিয়াৰ হৈ যাব টেনচন নাই ন 3-4 মান নমস্কাৰ বন্ধুসকল টিপিজি বুলেট লভাৰ চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই এতিয়াই কৰি লওক আৰু সাইডত থকা ঘণ্টি বুটামটো টিপি লওক তো বন্ধুসকল অলপ দেৰি নকৈ আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আপুনি কওকচোন প্ৰথমতে ইয়াত কি হ'ব এটা খেলটো এই ওপৰত ধান সোমাব তাৰপিছত ধান এইফালে যাব তাৰপৰা ধানটো ইয়াত সোমাব বেক সাইডে ধান এইফালে ধান ওলাব অঁ খেৰটো এইটো চাইডে ওলাব এইফালে ডাইৰেক্ট পূৰা হাৱা মাৰিব মানে হে এইফালে হাৱা মাৰিব আৰু ধানটো ওলাব এইফালে সেইটো চাইড ওলাব বস্তুটো আপোনাৰ মানে ট্ৰেক্টৰৰ পৰা চলিব ন ট্ৰেক্টৰ ষ্টাৰ্ট কৰি থাকিব লাগিব ই চলি থাকিব ন আৰু এই জেগাডোখৰ কেলৈ দিয়া হৈছে উঠিব মানে অঁ ধান ভৰাব তাৰপৰা নৰ্মেল যিটো আমি যে মৰণা মাৰোঁ তেনেকৈ হ'ব নেকি তাতকৈ অলপ চাফা হ'লে ধান ক্লিয়াৰ আহিব থাকি নাযায় মোটামুটি ক্লিয়াৰ খেৰবিলাক অলপ হেৰি হৈ যায় ছুটি হৈ যায় মুঠিৰা নহ'লে গোটা গোটাকৈ ওলাই যায় ছুটিৰ কথা এইখিনি কিমান টাইম লাগি যাব 3 ঘণ্টা মানে 4 দিনত হৈ যাব ক্লিয়াৰ হৈ যাব টেনচন নাই ন ঠিক আছে বন্ধুসকল তো আপোনালোকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ আৰু যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই কৰি ল'ব তো আজিলৈ বাই জয় আই অসম